ওডা সব অর্ডেটাফ সিলেকশন কমিশন বা ও ট্রিপলএসি তরফর ফরে গার্ড ফরে লাইফস্টক ইনসপেক্টর আবেদন চালিয়েছে যদি আপনারা এথি আবেদন করা চাহাচিব তাহলে কমিটি আপন মানে অনলাইন করে আবেদন করে পুরা প্রসেস স্টেপ বাই ্টেপ চালত দেখা তথাপিও প্ৰথমে আপোনালোকৰ মোবাইল ফোন হ'ল কি কম্পুটৰ হ'ব যে কোনো গোটেই ব্ৰাউজৰ যাই সৰ্চ কৰোঁ অ' ট্ৰিপল এছ চি অ' ট্ৰিপল এছ চি লেখি সৰ্চ কলপেৰে আপোনাৰ সামানীৰে যি প্ৰথম লিংকটি শ' কৰি আপোনাৰ তাৰিখে ক্লিক কৰোঁ যেতিয়া আপোনাৰ সেই ক্লিক কৰিব ট্ৰিপল এছ চি ডট জিঅ বি ডট ইনৰ অফিচিয়েল ৱেবচাইটু এই ৱেবছাইটাইটৰ লিংকটোক আপোনালোক ভেটি ডিছক্ৰিপচন দি আপোনাৰ সেইটো চেনেল ডাইৰেক্ট এই ৱেবছাইটটো আনি পাৰিব এইঠাক আছিল এতিয়া আপোনাৰ আপ্লাই অনলাইন উপৰি ক্লিক কৰোঁ

ଓକେ କଲା ପରେ ନେକ୍ସଟ ପେଜ୍ରେ ଆପଣଙ୍କୁ ପ୍ରଥମେ ଏଠାରେ ଆପଣଙ୍କର ଇମେଲ୍ ଆଇଡ଼ି ଦେବା ପାଇଁ ପଡ଼ିବ ତା'ପରେ ଏଣ୍ଟର ଇମେଲ୍ ୱାନ୍ ସେକେଣ୍ଡ ଟୁ ଭେରିଫାଇଜ୍ ଜାଗାରେ ସେ ଇମେଲ୍ ଆଇଡ଼ିଟି ଆପଣ ପୁଣି ଥରେ ଟାଇପ୍ କରନ୍ତୁ ଏବେ ଆପଣଙ୍କର ମୋବାଇଲ୍ ନମ୍ବରଟି ଦିଅନ୍ତୁ ସେମିତି ଆପଣଙ୍କର ସେହି ମୋବାଇଲ୍ ନମ୍ବରଟି ପୁଣି ଥରେ ଏଠାରେ ଦେଇଦିଅନ୍ତୁ ଏସବୁ ଦେଇସାରିଲା ପରେ କ୍ୟାପଚୋଟିକୁ ଏଠାରେ ଟାଇପ୍ କରି ଆପଣ ସିମ୍ପଲି ପ୍ରସିଡ଼୍ ଉପରେ କ୍ଲିକ୍ କରିଦିଅନ୍ତୁ ଯେମିତି ଆପଣ ପ୍ରୋସିଡ୍ ଉପରେ କ୍ଲିକ୍ କରୁଛନ୍ତି ଆପଣଙ୍କର ସେଇ ଇମେଲ୍ ଆଇଡ଼ି ଏବଂ ମୋବାଇଲ୍ ନମ୍ବରକୁ ଗୋଟିଏ ଓଟିପି ଯିବ ଇମେଲ୍ ଆଇଡ଼ିକୁ ଆସିଥିବା ଓଟିପିଟି ଏଠାରେ ଦେଇଦିଅନ୍ତୁ ଏବଂ ମୋବାଇଲ୍ ନମ୍ବରକୁ ଆସିଥିବା ଓଟିପିଟି ଆପଣ ଏଠାରେ ଦେଇପାରିବେ ତା'ପରେ ଆପଣ ନେକ୍ସଟ ଉପରେ କ୍ଲିକ୍ କରନ୍ତୁ ଯେମିତି ଆପଣ ନେକ୍ସଟ ଉପରେ କ୍ଲିକ୍ କରୁଛନ୍ତି ଆପଣଙ୍କ ସାମ୍ନାରେ ରେଜିଷ୍ଟ୍ରେସନ୍ ଫର୍ମଟି ଓପନ୍ ହେଇଯିବ ଏଠାରେ ପ୍ରଥମେ ଆପଣ ନୋ ରହିବା ପାଇଁ ଦିଅନ୍ତୁ ଦେନ୍ ତା'ପରେ ଯଦି ଆପଣ ଓଡ଼ିଆ କହିପାରନ୍ତି ପଢ଼ିପାରନ୍ତି ଏବଂ ଲେଖିପାରନ୍ତି ତାହେଲେ ଏସବୁ ଠିକ୍ କରନ୍ତୁ ଦେନ୍ ଏଠାରେ ଆପଣ କେଉଁ ଷ୍ଟାଣ୍ଡାର୍ଡ଼ ବା କେଉଁ କ୍ଲାସ୍ରେ ଓଡ଼ିଆ ପଢ଼ିଛନ୍ତି ସେଇଟି ଆପଣ ଚୁଜ୍ କରିବେ ତା'ପରେ ଆପଣଙ୍କୁ ଗୋଟିଏ ୟୁଜୋନେମ୍ ଦେବା ପାଇଁ ପଡ଼ିବ ଏଠାରେ ଆପଣଙ୍କ ଇଚ୍ଛା ଅନୁସାରେ ଆପଣ ଗୋଟିଏ ୟୁଜନେମ୍ କ୍ରିଏଟ୍ କରନ୍ତୁ এঠাৰে আপোন এমি গোটেই ইউজ এম ক্ৰিয়েট কৰিব পাৰিব ইউজ এম টি পূৰ্বৰ কে ক্ৰিয়েট কৰি নথিব কেপিটাল লেটৰ স্মল লেটৰ নম্বৰ বি আপোনাৰ দি পাৰিব ইউজেম টাৰিলা পাচক ইউজ এম এভেলেবিলাকে ক্লিক কৰোঁ যদি সেই ইউজ এম টেলেবল থে আপোনাৰ ইউজ কৰি পাৰিব নহ'লে আপোনাৰ গোটেই ইউজ এম দি ট্ৰাই কৰোঁ ইউজ এম টি সাৰিলা এঠাৰে আপোনাক পোষ্ট প্ৰিফাৰেন্স সবু দাবী পাৰিব আপোনাৰ ইচ্ছা অনুসাৰে আপোনাৰ পোষ্ট প্ৰিফাৰেন্স টিপাৰ যি পোষ্ট আপোনাৰ উপৰে ৰখা সেই পোষ্ট কু চিলেক্ট কলপৰা আপোনাৰ অপ এৰ উপৰি ক্লিক কৰোঁ তাৰপৰা সেই পোষ্ট আপোনাৰ উপৰক আছিল আপোনাৰ যাপেৰে যি পোষ্ট এমি আপোনাৰ চিলেক্ট কৰি আপ কি ডাউন এৰুজ কৰি আপোনাৰ ৰখিপাৰিব পোষ্ট প্ৰিফাৰেন্স দি আপোনাৰ ডিষ্ট্ৰিক্ট চুজ কৰোঁ তাৰপৰা জেণ্ডৰ টি আপোনাৰ মেল কি ফিমেল সেইটি আপোনাৰ চিলেক্ট কৰিব আপোনালোকৰ কাটেগৰী বা কাষ্ট কণ সেইটি আপোনাৰ চিলেক্ট কৰোঁ তাৰপৰা যদি আপোনাৰ কোনো স্পেচিয় কেটেগৰী থাকে তেনেহ'লে এই চুজ কৰি পাৰিব এক্সাৰিছপেন্স স্পৰ্টছ পৰচন কি আও কণ যদি নাই কিছু চিলেক্ট কৰিব আৱশ্যক নাই তাপেৰে আপোনালোকৰ ডেট অ' টি দিয়ন্তু দে এণ্টৰ আপ্লিকেণ্ট ফাৰ্ট নেম জাগ আপোনাৰ ফাৰ্ষ্ট নেমটি দিয় এণ্টৰ আপ্লিকেণ্টছ মিডিল নেম জাগ আপোনাৰ মিডিল নেমট দিয়ন্তু তাৰপৰা এণ্টৰ আপ্লিকেণ্ট লাষ্ট নেম জাগ লাষ্ট নেমটি দেন এঠাইৰে আপোনাৰ বাপা নাম দাবী চাহ হজবেণ্ডৰ নাম সেইটোৱে আপোনাৰ চিলেক্ট কৰোঁ

তাপেৰে সেই চেম পাছৱৰ্ডি আপোনাৰ পুনি থাকে এঠাই টাইপ কৰি দিয়ক তাৰপৰা এতিয়া আপোনাক গোটেই ছিগ্নেচৰ অপলোড কৰিবলৈ পাৰিবিগনেচৰ টি অপলোড কৰোঁ তাৰ ফাইল সাইজ টি কোডিয়াৰ পচাছ কে বি ৰচাইজ কৰি চাৰা পাণ চ'চ ফাইলিপ্ৰ ক্লিক কৰি সেই ফাইল টিক অপলোড কৰি দিয়া ৰিচাইজ কৰি আপোনাৰ চিগনেচৰ টি চ'চ ফাইলিপ্ৰ ক্লিক কৰি অপলোড কৰি দিয়ক তাৰপৰা এই কেপচৰ টি চু কৰি সেই আপোনাৰ এই টাইপ কৰোঁ দেন এঠাই আপোনাৰ ক্লিক কৰি প্ৰিভিউ উপ ক্লিক কলপেৰে আপনার সেই আপ্লিকেসন প্রিভিউ হয়ে যাব যদি এখানে কিছু ভুল থাকে তাহলে এখানে আপনার তো কুকুর আসতো এটি আপনার এডট উপরে ক্লিক করে যা বি ভুল লে আপনার এডিট করে আদি ঠিক আছে তাহলে আপনার সবমিট উপরে ক্লিক কর দিও সবমিট কলাপরে আপনার রেজ্রেশন প্রোসেসটি কমপ্লিট হয়ে যাব দে আপনার গো টু লগ উপরে ক্লিক কলাপরে আপনার লগ পেজ কু আসবে যদি আপনার এই লগ পেজটি খোলু না তাহলে আপনার রেজার ইউজর উপরে ক্লিক করে প্রসি টু রেজিস্ট্রেশন উপরে ক্লিক কলাপরে ওকে উপরে ক্লিক করতু দেন তাৰপৰা আপোনাৰ সেই লগ ইন পেজু আছে এঠাটো আছিলেপি আপোনাৰ ইউজৰ নেম ৰেজ্ৰেছন নম্বৰ মোবাইল নম্বৰ কি মেল আইডাৰ আপোনাৰ লগ ইন কৰি পাৰিব যে কোনো গোটেই নম্বৰ আপোনাৰ এই সাৰিলাতে এঠাই আপোনাৰ লগ ইন ইউজিং পাছৱৰ্ড উপ ক্লিক কৰি আপোনাৰ পাছৱৰ্ড দ্বাৰা লগ ইন কৰি পাৰিব আমি এঠাই লগন ইউজিং অ টি উপ ক্লিক কৰি অ' টি দ্বাৰা লগ ইন কৰিব কেপচ'ট ইছু কৰোঁ আপোনাৰ টাইপ কৰোঁ তাৰপৰা জেনেট অ' টি উপ ক্লিক কৰি দিয়ন্তু যেমিতি আপোনাৰ জেন নেট অ ক্লিক কৰি আপোনাৰ সেই মোবাইল নম্বৰ আৰু ইমেল আইডি গোটেই অ' টি পি যাব যে কোনো গোটেই অ' টি পি আপোনাৰ এঠাই এণ্টৰ অ' টি পি জেগাত দিয়ন্তু তাৰপৰা কেপচ টি এঠাই টাইপ কৰোঁ দেন লগন উপ ক্লিক কৰোঁ যেমিতি আপোনাৰ লগ ইন উপে ক্লিক কৰো আপোনাৰ এঠাই লগি ইন হৈ যাব লগ ইন হেৰাপৰা এঠাইৰে আপোনাক সেই ৰিকুইটমেণ্ট টি ষ্ট' কৰ এঠাইৰে আপোনাৰ প্ৰিভিউ ৰেজিষ্ট্ৰেচন উপে ক্লিক কৰোঁ দেন অ'কে তাপরে আপনার সেই রেজ্রেশন ডিটেলসটি প্রিভিউ হয়ে যাব এখানে যদি কিছু ভুল থাকে তাহলে আপনার পুঁথে অডিট করে পেবে যদি কিছু ঠিক আছে তাহলে আপনার কনফার্ম উপরে ক্লিক করে দিব দেন ওকে তাপর স্টেপটি আসছিল প্রভাইড ডকুমেন্ট ডিটেলস আপনার এখানে সিম্পলি প্রভাইড ডকুমেন্ট ডিটেলস উপরে ক্লিক করে ওকে করতো তাপর ষেপ্রে এখানে আপনার প্রথমে আধার কার্ড নম্বরটি দেওয়া পড়ব এবং আধার কার্ডটি কেবে ইস্যু হয়েছিল সেই ডেটটি আপনার এখানে দিব

দেন চব্মিট উপেৰে ক্লিক কৰি দিয়া চব্মিট কলপে আপোনালোকৰ সেই ডকুমেণ্টৰ ডিটেইলছ চেভ হৈ যি ডকুমেণ্ট ডিটেইলছ দিলে বেলেগ যদি কিছু ভুল হৈ যায় ত'লে আপুনি এই পেনচিল আইকন উপ ক্লিক কৰি এইট কৰি পাৰিব আৰু যদি সব কিছু ঠিক অঁ তাৰপিছত আপুনি কনফৰ্ম কৰোঁ দেন অ'কে দেন নেক্সট ষ্টেপ টাইলা এপ্লাই নাও আপোনাৰ চিম্পলি তাৰিখে ক্লিক কৰি অকে কৰি দিয়ন্তু দে ষ্টেপ্ৰ প্ৰথম এঠাই আপোনালোকৰ ৰেজিষ্ট্ৰেচন ডিটেইলছ টি চ' কৰিব এতিয়া আপোনাৰ তলক আ মেৰিটেল ষ্টাটছ্ৰ আপোনাৰ মেৰিডি কি অনেৰিড সেইটি আপোনাৰ চুজ কৰ নেচনা আমি ইণ্ডিয়া চুজ কৰিব চিলেক্ট ৰিজনৰে আপোনাৰ হিন্দু কি মুছলিম সেইটো আপোনাৰ দেণ্টৰ ভিজিবিলিটি আইডেণ্টিকেচন মাৰ্ক জেগাৰে আপোনাৰ দেহৰ যদি কোনো কলা যায় কি কটমাৰ্ক কেনে সেইটো আপোনাক মেনচন কৰিব পাৰিব ধৰে যাওঁ যদি আপোনাৰ ডাণ হাতৰ কোনো কটমাৰ্ক অঁ ত' এই আপোনাৰ টাইপ কৰি পাৰিব এ কটমাৰ্ক অাই ৰট হেণ্ড ত' আপোনালোকৰ যোন কটমাৰ্ক কি কলা যায় আপোনাৰ সেইটোক মেনচন কৰি পাৰিব তাৰপৰা পচাৰু কি আপোনাৰ ফেমিলি মেম্বৰ ভিতৰত কেছ জব্ কৰ যদি না আপোনাৰ ন'প্ৰেৰে ক্লিক কৰোঁ এইচবাৰা আপোনাৰ ষ্টেপ উপে ক্লিক কৰোঁ দেন নেক্সট উপে ক্লিক কৰি দিয়ক যিমি আপোনাৰ নেক্সট উপে ক্লিক কৰি নেক্সট এপ্ৰে আপোনাক কম্যুনিকেচন আড্ৰেছ পাৰমানেণ্ট আড্ৰেছ দাবী পাৰিব কম্যুনিকেচন আড্ৰেছ আপোনালোকৰ এড পোষ্ট ভাই পি এছ ষ্টেট ডিষ্ট্ৰিক্ট তহচিল পিনক'ডটো এই চব আপোনাৰ দিয়ন্তু যদি আপোনালোকৰ কোনো অল্টৰনেট ইমেল আইডাই ত'লে এতিয়া আপোনাৰ দেচাৰি আপোনালোকৰ গোটেই অল্টাৰনেট মোবাইল নম্বৰ দাবী পাৰিব তাৰপৰা যদি আপোনালোকৰ পৰমানেণ্ট আড্ৰেছ দাবী চাওঁচোন ত' এই আপোনাৰ পাৰিব নহ'লে যদি আপোনাৰ কম্যুনিকেশ্যন আড্ৰেছ সৈতে সমান আপোনালোকৰ পৰমানেণ্ট আড্ৰেছ এঠাই আপোনাৰ টিক ক'ল আড্ৰেছ আপোনালোকৰ এঠাইৰে কপি হৈ যাব আপোনাক পৰমানেণ্ট আড্ৰেছ ফিলপ কৰিব পাৰিব নাই আপোনাৰ চিম্পি চেভ উপে ক্লিক কৰি নেক্সট উপৰি ক্লিক কৰি দিয়ক দেন নেক্স টাপ্রে আপন কফিক ডিটেলস দেওয়া পড়ব এটি আপনার প্রথমে সিলেক্ট ক্য়ালিফিকেসন আপনার টেন্থ চুজ করি তাপরে ইয়র অফ পাসিং দিও দেন আপনার স্কুল কোটি সেইটি আপনার অদর্ সিলেক্ট করে আপনার স্কুল নামটি এখানে দিবে এবং বোর্ড নেমটি আপনার এখানে চুজ করত বোর্ড অফ সেকেন্ডারি এজুকেশন ওষা কি যদি আপনার অন্য কোশে বোর্ড হয়ে থাকে তাহলে আপনার সেইটা চুজ করবে তাপরে সিলেক্ট গ্রেড সিষ্টমে আপনার সিকুড মার্ক টোটাল মার্ক এবং পরসেন্টেজ সিলেক্ট করুন তাপরে এন্টর মার্ক সিক্য জায়গায় আপনার টেন্থে কত মার্ক লা সেইটি আপনার দেবে দে্টর টোটাল মার্ক জায়গায় টোটাল কে মার্ক আপনার পরীক্ষা দিয়ে টেন্থ একজামে সেইটি আপনার মেনসন করবে উইদৌট এক্সট্রা অপসনালরে এসবু দিয়ে সালা পরে পরসেন্টেজটি অটোমেটিক আসবো তাপরে এটি আপনার ফর টেন্থ এজেস সি অর ইকেন্ট মার্কস সিক্যোর্ড টোটাল মার্কস অ্যান্ড পরসেন্টেজ এন্টর বাই মি ডো নট ইং এসট্রা অপসনাল মার্কসকে সিলেক্ট করান এবং এটি আপনার এন্টর সার্টিফিকেট নম্বর জায়গায় সার্টিফিকেট নম্বরটি দি এণ্টৰ মাৰ্কচিট নম্বৰ জেগাৰে মাৰ্কচিট নম্বৰ টেবে যদি আপোনাৰ মাৰ্কচিট চাৰ্টিফিকেট গোটেই ত' সেই গোটেই নম্বৰ আপোনাৰ দুই জেগাৰে পাৰিবাৰিলাতে আপোনাৰ চেভ কৰি দিয়া তাৰপৰা নেক্সট অপ্ৰে ক্লিক কৰোঁ দেন নেক্সট অপ্ৰে যদি আপোনাৰ প্লছ টু চাইন্স কৰি আপোনাৰ প্লছ টু চাইন্স কাফিকেচনৰ ডিটেইলছ আপোনাক দাবী পাৰিব ডিচিপ্লিন কোৱাফিকেচন ইয়ৰ অফ পাচিং সেমি স্কুল কলেজ নেম বোৰ্ড গ্ৰেডিং চিষ্টম মাৰ্ক আৰু পৰচেণ্টেজ এবং সার্টিফিকেট এবং মার্কশিট নম্বরটি দিয়ে সারা পরে আপনার সেভ করপারে এছাড়া যদি আপনার প্লাস টু সাইন্স কোয়ালিফিকেশন না তাহলে আপনার এই ডোট হ্যাভ দিস কোয়ালিফিকেসন সিলেক্ট করতে এবং সিলেক্ট কোয়াফিকেসন জায়গায় আপনার এটা সিলেক্ট করবে তাপরে সেমিতি সেভ পরে নেক্সট কেসনটি আসব প্লাস টু ভোকেশনাল কোর্স এখানে সেমিতি যদি আপনার প্লাস টু ভোকেশনাল কোর্সটি করছেন তাহলে আপনার সিলেক্ট ডিসিপ্লিন চুজ করবে কালফিকেসন ইয় পাসিং কলেজ বোর্ড গ্রেডিং সিষ্টম মার্ক পরসেন্টেজ এবং সার্টিফিকেট এবং মার্কশিট নম্বর তবে সব আপনার দেওয়া পড়ব কিংবা যদি আপনার প্লস টু ভোকেশনাল কোর্স কর না এখানে আপনার সেমি সিলেক্ট ডিপ্লি আই ডোট হ্যাভ দিস ক্য়ালিফিকেসন সিলেক্ট করতো এবং সিলেক্ট ক্য়ালিফিকেসন জায়গায় বি আই ডোঁ হ্যাভ দিস কফিকেসন সিলেক্ট করবে যদি আপনার ভোকেশনাল কোর্স কর না এই দুইটা আপনার সিলেক্ট করে সারা পরে আপনার সেভ দেন দেওয়া আপনার সে সমস্ত ক্য়ালিফিকেসন এখানে সেভ হয়ে যাব তবে এখানে আপনার যে পোস্টপ্রাই যে কালিফিকেসন আবশ্যক সেই অনুসারে আপনার সিলেকশন করা এখানে আপনার চেক করে দিও কি ঠিক আছে না যদি কিছু ভুল থাকে তাহলে আপনার এডট কিংবা ডিলিট করে পেবে তেন তাপরে নেক্সট উপরে ক্লিক করদি নট এপরে আপনার ডকুমেন্ট অপলোড করা পড়বে এখানে প্রথমে সিলেক্ট নেম অফ দ্য ডকুমেন্ট জায়গায় আমি এবং চুজ ফাইল ক্লিক করে আমার সেই ফটোটি আপলোড করে দেব তো যে ফটোটি আপনার আপলোড করছেন সেই ফটোর সাইজটি রয়েছে কোডিও র শহে কেবি রিসাইজ করে সারা পরে আপনার সিম্পলি চুজ ফাইল উপরে ক্লিক করে সেই ফটোটি আপলোড করে দিও দেন সেভ কলাপরে আপনার সেই ফটোটি এখানে শো করি যদি ফটোরে কোশি ত্রুটি থাকে তাহলে আপনার এডিট কিংবা ডিলিট করে পাবেন আর যদি সব কিছু ঠিক আছে দেেন আপনার নেক্সট উপরে ক্লিক করদি নট উপরে আপনার আই একসেপ্ট অল দ্য টার্মস এন্ড কন্ডিশন উপরে ক্লিক করে প্রিভিউর আপ্লিকেসন ফর্ম উপরে ক্লিক করানু দেন আপোনাৰ সেই আপ্লিকেশ্যন ফৰ্ম টি প্ৰিভ হৈ যাব এঠাইছ যদি কিছু ভুল থাকে সেই আপোনাৰ এডিট কৰি পাৰিব নহ'লে যদি সব কিছু ঠিক অঁ আপোনাৰ সবমিট আপ্লিকেশ্যন ক্লিক কৰি অ'কে কৰি দিয়া তাৰপৰা আপোনৰ সেই আপ্লিকেশ্যন ফৰ্মিট হৈ যাব সেইটি আপোনাৰ পি ডি এফ ফৰ্মে ডাউনলোড হৈ যাব সেই ফৰ্মৰ প্ৰিণ্ট আউটি আপোনাৰ চাহিলে বাহিৰ কৰি পাৰিব নহ'লে আপোনাৰ চেভ কৰি আপোনাৰ পাখেৰে ৰখি পাৰি এমি প্ৰচেছৰে আপোনাৰ ঘৰে বস্তি অনলাইন মাধ্যমেৰে ট্ৰিপল এছ চিৰে লাইফ ষ্টক ইনস্পেক্টৰ ফরেস্টর এবং ফরেস্ট গার্ড পোস্ট পোস্টে আবেদন করে যদি আপনার ভিডিওটি ভাল লাগিস তাহলে আপনার ভিডিওকে লাইক করে দিব আপনার সাংবাদ ভিতরে শেয়ার করে জানাতু জুতো আপনি আপনার চ্যানেল নয় চ্যানেল সবসক্রাইব করে আইকন দবাই অল নোটিফিক করে দিব তাকে যেতে ভিডিও আপলোড করবে আপনার দেখি পারিবে থ্যাংক ইউ ফর ওয়াচিং